Hey guys, আজি বহুত দিনৰ পিছত ব্লগ এটা বনাবলৈ আহিলোঁ নতুন আপোনাৰ বহুত দিন হ'ল মানে মোৰ চেনেলটোত নতুন ব্লগ অহা নাইকিয়া তাৰ ৰিজন এটা আছিলে মানে সেইটো কম বাৰু পিছত তো এতিয়া আহিলোঁ মই শংকু জুৱেলাৰী দোকান আছে সি মানে বন্ধ কৰি গুচি গ'ল বস্তুটো নিবলৈ তাক কৈছিলোঁ মই ক'লোঁ কি তই ঘৰত দি থৈ যাবিগৈ তো সি গুচি গ'ল মানে তাৰপৰা মই আহি পেলাই আকৌ এইটো শংকু এতিয়া ইয়াৰ দোকানৰ কি কি বস্তু আছে দেখাই দিছোঁ এইবিলাক সব আপোনালোকে যদি এনেকুৱা বিয়া চিয়াৰ কাৰণে যদি বনাব বিচাৰে তেতিয়াহ'লে আহিব পাৰিব ইয়াৰ দোকানত একদম কম ৰেটত লগাই দিব আৰু মানে বেলেগতকৈ আপোনাৰ ইয়াত কমত পাই যাব এইপিনে ইয়াত সব এইখিনি সব যেনেকুৱা বস্তু লাগে মানে তাত ইয়াৰ দোকানত পাই যাব আহিলে আৰু এইফালে চাওক এইফালে ই ইয়াত বনায় এইটো কি বনাইছা এইটো আঙুঠি চাওক আঙুঠি বনোৱাটো আপোনালোকে চাগে দেখা নাই কিয় চবে ইয়াত চাই লওক কেনেকে আঙুঠিটো হেৰি কৰে এইবিলাক সঁজুলি হয়নে এইবিলাক বস্তু বনোৱা সঁজুলি এইটো তোমাৰ আঙুঠি এটা বনাওঁতে কিমান দেৰি লাগেনে এঘণ্টাত হৈ যায় তো চাওক আপোনালোকে যদি শিকিব বিচাৰিছে ভিডিঅ'টোত কিবা কিবি চাই পেলাই শিকিব পাৰিব আৰু সেইকাৰণে চাই থাকক একদম ভিডিঅ'টো লাষ্টলৈকে এইটো চাওক কিবা এইখন কি হয় এইখন কি হয় এইটো যে এতিয়া মাৰিলা যে এইটো চাওক আপোনাৰ আঙুঠি পাথৰটো কেনেকে খুলে চাওক এইটো প্লাষ্টিক খুলি ল'ব লাগিব ন এইটো ইয়াৰ কাৰণে একেবাৰে ইজি আৰু একদম পুৰা ভাতৰ লগত পানী খোৱা নিচিনা আৰু ইয়াত এই এইবিলাক পানীটো যে থৈছা যে এইবোৰ এইবোৰ কিহৰ এইবোৰ এচিডৰ নি টিউবৰ লিখা আছে দেখোন আৰু এইটো তোমাৰ জিমৰ চেকাৰটো নহয় জানো জিম চিমো কৰা নি ইয়াতে এইযোৰ পাইলযোৰ বনালা এইযোৰ কিমান আছে চাৰিতোলা এইটো কি মেচিন এইটো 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 আঙুঠি ডাঙৰ কৰে আৰু এইটো কি ৱেইট কৰা এইখিনি চাওক আপোনাৰ এইখিনি আঙুঠি চাইজবিলাক যে চাই যে ইয়াত চাই ল'ব পাৰিব যাৰ মানে যেনেকুৱা চাইজৰ লাগে সেইটো হয়নে চাইজৰ নহয় পিছত কিমান সৰু সৰু বস্তু আপোনালোকে সেইটো লগাব লাগিব তাত গৈ পেলাই আঙুঠিটোত সেই দেখিছে কিমান সৰু বস্তুটো একদম পুৰা জুই দি পেলাই ফ্লেমত হেৰি কৰি আছে পুৰা ৰঙা হৈ গ'ল এইটো কাৰোবাৰ গাত যদি পৰে আৰু চেচ এইটো পানী এইটো তেজাব এইটো কি এচিড এচিড এইটো হাতৰ হাতে চুলে কিবা হৈ যাব নি পানী মিক্স কৰা আছে ইমান এটা হেৰি নহয় অঁ নহয় এইটো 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 নহয় নহয়
ৰূপৰ নি কালাৰটো কোনৰ নিচিনা লাগিছে কোনৰ মানে এটা তোমাৰ এটা জুইত দিছ ন হয় অ অ এনেকা হৈ আছে পিছত লেজি উঠি যাব অ কোনৰ আঙুলি তোমাৰ দিনত বনালো এটা বনালা বনালো এটো বনাই কমপ্লিট দিলো অ অ কাষ্টমাৰ লৈ যাব না गलाबा नी गला गलाब कि गेस बस कमी गल गैस तो कमी गल कारण भरा दी कागज पुरा पुरी गई गुटे कागज पुरी जने गलि गल सब इतना गलैसे बस्तु डांगो कोई बोए मेसिन तो ऐसे बहल कर मेसिन तो यह बस्तु तो सब कि बस्तु तो क्या दीघल हो गल सब आको ए कि कैसे गला से आको बनवा ना हिट दी मैं हार्ड हो गल तो नरम हो गए फर्मुला तो नगर यू मैं जॉइन कर दिया जॉइन कर दूँ आंगत पीटी आंगत तो जॉइन कर देखा तेडाल तक जॉइन कर सब मानने चरा बस्तु तो मानने बस्तु तो तो काटी पिनी साइज तो मिला दूंगा देखिए ये तो राउंड कोई ऐसा है ना तो राउंड कोई ऐसा जॉइन कर लगे जुगत लगा मिला प्राय फिनिशिंग दी बाकी तुम आंगठी बनवा तुम गोटेक आंगुलते पिनी लगभ लगे गम पासा ना पिंध लगे हाँ गोटेक आंगुलते पिंध लबा पिंधिशा पिंधे नब ना गोंध तो बेहद गुणा बगा बगा मैं
ৰূপৰ কালৰটো আহিব। বগা হৈছে অলপ অলপ। আগতে ইনে খুনৱালী কালৰ হৈছিল। আৰু বগা হৈ যাব। চাইনটো পিছত কৰিব ন? চাইনটো পিছত কৰিম। জইন কৰা হৈ গ'ল আঙুলটো এতিয়া ই ফাইল মাৰিব মানে তেতিয়া মানে ওলাই থাকে ন যেনে তেনে অলপ অলপ এতিয়া মিহি কৰি দিব পৰা আৰু চাইনটা আহিব হয় নাই এতিয়া এইটো ইয়াত মাৰিব লাগিব এইটো ফাইল মাৰি আছে এইটো কাটি দিছে অলপ এই ওপৰ পিনে বেছি বাঢ়ি আছিলে যে পাথৰটো বহাই চাইছা ন এনে চাইছো এতিয়া হৈ গ'ল আৰু ন ফিনিচিংটো দিম ফিনিচিং হৈ গ'ল এতিয়া এইটো টেৰা টেকা হৈ আছিলে জানো ফাইল মাৰিম এইখিনি হেৰি তোমাৰ এইখিনি যে ফাইল মাৰিলে যে গুৰিখিনি যে পৰিছে এইবোৰ আকৌ কামত আহিব নে তোমাৰ কামত আহিব মোৰ একদম অকণমান বেছিকৈ হ'লে এইডোখৰত নহ'লেও এনেই নষ্ট হৈ যাব ন নষ্ট নহয় এইবিলাক এনেকৈ হেৰি কৰি বেছিকৈ হ'লে সৰহকৈ হ'লে তাৰপিছত মই সেইটো গলাব পাৰিবা আকৌ আকৌ জ্বালাই কৰিছা নি নাই এইটো জ্বালাই কাৰণে হৈ গ'ল কমপ্লিট চাফা কৰি আছো চাফা হ'ল এতিয়া ৰূপৰ কালাৰটো আহি যাব ন এইটো মাৰি দিয়া হৈছে চাই মানে দেখাই দিয়া এইটো মজা এইটো একদম ফিনিচিং চব কি মজা ফিনিচিং যেনেকুৱা টাইপৰ মানে আঙুঠি লাগে ইয়াত পাই যাব ন এইটো দুটা আছে দুটা পাথৰ থকা আঙুঠি ফুলি চেইন নেকলেচ কি লাগে চব পাই যাব ন এডাল কেতিয়া বনালে আজি কিন্তু আজি বনোৱা নাই দুদিন হ'ল বনোৱা এইটো কি হয় আজি বনালা এইটো চব পোন্ধৰ আঙুঠি কি মজা ফিনিচিং দিছে চব দেখাই দিলো কেনেকে বনাই এতিয়া আৰু ইয়াৰ দোকানলে আহিব পাৰিব কত আছে এড্ৰেছটো ভালকে কৈ দিয়া এড্ৰেছটো হদৰ তেল ডিপু কাষত হদৰ আহি পেলাই দেখিব তাত তেল ডিপু এটা আছে তেল ডিপুটো লগতে লাগি আছে আৰু লগতে আপোনাৰ গেলামাল দোকান এখন আছে গেলামাল গেলামাল দোকান আছে আৰু এনেকুৱা দোকান কেইখনমান আছে দেখিব আৰু আৰু নামটো কি দোকান চেফালি জুৱেলাৰ্ছ বুলি আছে আৰু চাব একদম পুৰা কম দামত দিব ই ডিস্কাউণ্ট দিব আৰু হলমাৰ্কৰ বস্তু পাব অঁ যেনেকুৱা বস্তু লাগে উন্নত হ'লে হলমাৰ্কৰ পাব হলমাৰ্কৰ পাব অঁ সেইকাৰণে আহিব আৰু মই আহিছিলোঁ যে অকল এই ভিডিঅ'টো বনাইছিলোঁ আৰু ভিডিঅ'টো বনাবলৈও আহিলোঁ লগতে আপোনাৰ এই ফুল এপাহ মানে নিবলৈ আহিছিলোঁ ফুলপা মানে হেৰিয়লে দিমে নামঘৰলে দিম কাইলে মানে মাহত নামঘৰ যাব তেতিয়া হেৰি লৈ যাব এবাৰ ৰূপৰ ফুল হয় দামটো নকওঁ বাৰু কিমান লৈছে আপোনালোকে যদি কিনে তেতিয়া দোকানলে আহিব তেতিয়া গম পাই যাব সদায় আহি থকাই হয় কিন্তু মানে ভিডিঅ' বনাবলৈ নালাগে
হয় আজি ইয়াৰ দোকানলৈও আহিলোঁ, ভিডিঅ' এটা বনাই দিওঁ দেখালে আহিলোঁ কাৰণে। কিন্তু চব কি মজা বনাইছে। এতিয়া ঘৰ আহিলোঁ, ঘৰ আহি পেলাই আপোনাৰ এতিয়া ৰাতি হ'ল আৰু, মানে দহটা বাজিলে। এতিয়া ভাতটো খাই পেলাই আৰু শুই দিওঁ আৰু। ভিডিঅ'টো কেনেকুৱা পালে ক'ব, আৰু কিবা যদি ইনফৰ্মেশ্যন মানে ভাল কিবা কিবি যদি শিকিবলৈ পালে ভিডিঅ'টো চাই পেলাই, তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যোনে যোনে নাই কৰা। এতিয়ালৈ বাই।